সেইদিনা আছিল 2020 চনৰ 14 জুন। সকলোবোৰ ঠিকে আছিল, হঠাৎ আহিছিল সেই অনাকাংক্ষিত খবৰটো। অভিনেতা সুশান্ত সিং ৰাজপুত আৰু নাই, সুশান্তে বাছি ল'লে জীৱনৰ চৰম সিদ্ধান্ত। লগে লগে তোলপাৰ লাগিল সকলোতে, কোনেও যেন কল্পনা কৰিব নোৱাৰা এটা খবৰ। সকলোৰে সন্মুখত এটাই প্ৰশ্ন, জীৱন জীয়াৰ কথা কোৱা হাঁহিমুখীয়া ল'ৰাটোৱে কেনেকৈ বাছি ল'ব পাৰে সেই পথ। বিভিন্নজনে দিলে ভিন্ন মত। আজি অভিনেতা সুশান্তৰ তৃতীয় মৃত্যুবাৰ্ষিকী। চকুৰ পলকতে পাৰ হৈ গ'ল সুশান্তবিহীন 3টা বৰ্ষ। সুশান্তে উদাহৰণস্বৰূপে দি গ'ল চিচৰে, কেদাৰনাথ, এম এছ ধোনী আদিকে ধৰি কেইবাখনো সুন্দৰ ছবি। পবিত্ৰ ৰিষ্টা ধাৰাবাহিকখনৰ জৰিয়তে সকলোৰে হৃদয়ত স্থান দখল কৰিবলৈ সক্ষম হোৱা সুশান্তে নিজৰ দক্ষতা, বিশ্বাসৰ বলত বলিউডত নিজকে প্ৰতিষ্ঠা কৰিছিল। কিন্তু সকলোবোৰ এৰি উভতি নহাৰ বাটেৰে গ'ল সুশান্ত। আজি 3টা বছৰৰ পাছতো সকলোৰে মনত সেই একেটাই প্ৰশ্ন, সঁচাকৈ সেই সিদ্ধান্ত লৈছিল নে সুশান্তে, নে সকলোৱে ভবাৰ দৰে সেয়া হত্যাকাণ্ড আছিল? আজিও নোলাল তাৰ উত্তৰ। ন্যায়ৰ অপেক্ষাত আজিও অপেক্ষাৰত পৰিয়াল, লগতে সমগ্ৰ দেশবাসী। নিউজ ডেস্ক রিপোর্ট, অসম লাইভ 24। সেইদিনা আছিল 2020 চনৰ 14 জুন। সকলোবোৰ ঠিকে আছিল, হঠাৎ আহিছিল সেই অনাকাংক্ষিত খবৰটো। অভিনেতা সুশান্ত সিং ৰাজপুত আৰু নাই, সুশান্তে বাছি ল'লে জীৱনৰ চৰম সিদ্ধান্ত। লগে লগে তোলপাৰ লাগিল সকলোতে, কোনেও যেন কল্পনা কৰিব নোৱাৰা এটা খবৰ। সকলোৰে সন্মুখত এটাই প্ৰশ্ন, জীৱন জীয়াৰ কথা কোৱা হাঁহিমুখীয়া ল'ৰাটোৱে কেনেকৈ বাছি ল'ব পাৰে সেই পথ। বিভিন্নজনে দিলে ভিন্ন মত। আজি অভিনেতা সুশান্তৰ তৃতীয় মৃত্যুবাৰ্ষিকী। চকুৰ পলকতে পাৰ হৈ গ'ল সুশান্তবিহীন 3টা বৰ্ষ। সুশান্তে উদাহৰণস্বৰূপে দি গ'ল চিচৰে, কেদাৰনাথ, এম এছ ধোনী আদিকে ধৰি কেইবাখনো সুন্দৰ ছবি। পবিত্ৰ ৰিষ্টা ধাৰাবাহিকখনৰ জৰিয়তে সকলোৰে হৃদয়ত স্থান দখল কৰিবলৈ সক্ষম হোৱা সুশান্তে নিজৰ দক্ষতা, বিশ্বাসৰ বলত বলিউডত নিজকে প্ৰতিষ্ঠা কৰিছিল। কিন্তু সকলোবোৰ এৰি উভতি নহাৰ বাটেৰে গ'ল সুশান্ত। আজি 3টা বছৰৰ পাছতো সকলোৰে মনত সেই একেটাই প্ৰশ্ন, সঁচাকৈ সেই সিদ্ধান্ত লৈছিল নে সুশান্তে, নে সকলোৱে ভবাৰ দৰে সেয়া হত্যাকাণ্ড আছিল? আজিও নোলাল তাৰ উত্তৰ। ন্যায়ৰ অপেক্ষাত আজিও অপেক্ষাৰত পৰিয়াল, লগতে সমগ্ৰ দেশবাসী। নিউজ ডেস্ক রিপোর্ট, অসম লাইভ 24।